কেবাটো ষ্টুডিঅ'ত মই প্ৰাঞ্চল বংগোপসাগৰত উদ্ভৱ হোৱা ঘূৰ্ণীয়ে সংঘাৰী ৰূপ ধাৰণ কৰিছে পশ্চিমবংগ ত্ৰিপুৰাৰ লগতে বাংলাদেশত ইতিমধ্যে হাতীৰ প্ৰায় 110 কিলোমিটাৰ বেগত হোৱা ঘূৰ্ণীয়ে পশ্চিমবংগৰ সাগৰীয় উপকূলত প্ৰচুৰ ক্ষতি সাধন কৰিছে এই পৰ্যন্ত বংগত 4 জনৰ মৃত্যু হোৱাৰ লগতে হাজাৰ হাজাৰ লোকৰ ঘৰ বাৰী উৰুৱাই নিছে ৰিমলে বহু লোকে নিৰাপদ আশ্ৰয়ৰ বাবে ঢাপলি মেলিছে সুৰক্ষিত স্থানলৈ উপকূলীয় অঞ্চলসমূহত বসবাস কৰা লোকসকলক স্থানান্তৰ কৰিছে এছ ডি আৰ এফ আৰু এন ডি আৰ এফে ইফালে পরিস্থিতির জটিলতার প্রতি লক্ষ্য রাখি মুখ্যমন্ত্রী মমতা বেনার্জীয়ে অনুষ্ঠিত করেছে ইখনের পিছত সিখন বৈঠক ভয়ঙ্কর ঘূর্ণির বাবে দেওবারের এক প্রকার বন্ধ হয়ে পড়েছে কলকাতা বিমানবন্দর বাতিল করা হয়েছে 400+ বিমান মেট্রোর সাধারণ রেল সেবাও ব্যাহত হয়েছে পশ্চিমবঙ্গত ইফালে বাংলাদেশতো ঘূর্ণিবতাহে তাণ্ডব রূপ ধারণ করেছে এই পর্যন্ত বাংলাদেশত 10 জনেরও অধিক লোক নিহত হওয়ার 30 হাজারেরও অধিক লোক গৃহহারা হয়েছে পরিস্থিতি নিয়ন্ত্রণের বাবে তৎপরতার যাবতীয় ব্যবস্থা গ্রহণ করেছে বাংলাদেশ সরকারে রিমলে ইতিমধ্যেই অসমতো পেলাইছে প্রভাব রাজ্যের বিভিন্ন ঠাইত মুখলধার বরষুণ হওয়ার লগতে কোনো ঠাইত আহিছে ধুমুহা অবশ্যই এই পর্যন্ত অসমত কোনো ক্ষয়ক্ষতির বাতৰি অহা নাই মুঠতে বংগোপসাগরত সৃষ্টি হওয়া এই নিম্নচাপৰ ফলতে এনে পরিস্থিতির উদ্ভব হয়েছে অসমতো প্রভাব পড়েছে উত্তর পূর্বাঞ্চলের আন রাজ্যতো প্রভাব পড়েছে আমার দুজনক জ্যেষ্ঠ সাংবাদিক বর্তমান নিউজরুমের লাইভত আছে নবজিৎ ভাগবতী আর মৌসুমী শর্মা বড়া নবজিৎ ভাগবতী যেহেতু সামগ্রিকভাবে গোটেখিনি কথা আমি জানিব বিচাৰিছো রিমল কেনেধরনের আহিছে কত পাইছে কত কেনে ধরনের ক্ষতি করেছে অসমত কি প্রভাব পড়বে গোটেখিনি কথা আপনার দুইগুলো যদি অল্প বুঝাই দিয়ে দর্শকসল হয় প্রাঞ্জল রিমল আহি আছে অর্থাৎ রিমল সাগরীয় ঘূর্ণি আহি আছে এতিয়া কত পাইছে হি কেতিয়া আহি পেলায় অসমত অসমত সোমাব নেকি বা উত্তর পূবত তেওঁলোকে খুন্দা অর্থাৎ রিমলে খুন্দা মারিব নেকি এই সকল কথা আমি আজি লাইভ যে ম্যাপ আছে সেই লাইভ ম্যাপর জড়িয়ে আমি বুঝাবলৈ চেষ্টা করিম অর্থাৎ রিমল অর্থাৎ 27 তারিখ আজি 27 তারিখ 27 তারিখের 2 বজাত রিমল এইখিনি ঠাইত আছে অর্থাৎ এইখিনি হল বাংলাদেশ বর্ডার পশ্চিমবঙ্গ আর বাংলাদেশ বর্ডার এইটু হল বাংলাদেশ বর্ডার এই বাংলাদেশের এইটু সীমারেখা এই সীমারেখাত রিমল আছিল আজি দুপরিয়া 2 বজাত অর্থাৎ আজি আবেলি 2 বজাত এই বাংলাদেশ আর পশ্চিমবঙ্গের সীমারেখাত আছিল বঙ্গোপসাগরের এই রিমল প্রবেশ করে বঙ্গোপসাগরের প্রবেশ করার পিছতে রিমল আহি বাংলাদেশত সীমারেখাত অর্থাৎ বাংলাদেশত প্রবেশ করে আজি দুপরিয়া 2 বজাত কিন্তু তারপর এই রিমল কেনেদরে আগবাড়ি আছে রিমল কেনেদরে আগবাড়ি আছে কলৈকে আগবাড়ি আমি সকল এখিনি বুঝার চেষ্টা করি আর এই রিমলের কেনে ধরনের কোন ঠাইত প্রভাব পেলাব বরষুণ কেনে ধরনের আহিব উত্তর পূবত তার কি প্রভাব পড়ব বাংলাদেশত বর্তমান কি প্রভাব পড়েছে এই সকল কথা আমি বুঝাবলৈ চেষ্টা অকমান করি অর্থাৎ এই ম্যাপখনের জড়িয়ে অর্থাৎ বাংলাদেশত যে সীমারেখা বাংলা অর্থাৎ ভারত আর বাংলাদেশের যে সীমার এই উপকূলীয় অঞ্চলত প্রভাব বিস্তার করেছে বর্তমান অর্থাৎ কলকাতাকে ধরে ব্যাপক অঞ্চলত এই কলকাতা অর্থাৎ কিয় কলকাতার প্রভাব বেশি প্রভাব পড়েছে রিমলর সেইটো এটা হল অতি গুরুত্বপূর্ণ অর্থাৎ এই যে চীন অর্থাৎ এই যে চীন রেখা এই স্পষ্ট রেখা দেখা হয়েছে এই রেখারে রিমল বঙ্গোপসাগরের আহি পশ্চিমবঙ্গর উপকূলীয় অঞ্চলত খুন্দা মারিছিল পশ্চিমবঙ্গর উপকূলীয় অঞ্চলত খুন্দা মারি লাহে লাহে গৈ এয়া রিমলে বাংলাদেশের সীমাত প্রবেশ করিলে বাংলাদেশের সীমারপরা বর্তমানলে অর্থাৎ কেতিয়া কেনেদরে রিমল আগবাড়িছে এয়া এই যেটো লাইভ আমি ট্রেকারের জড়িয়ে দেখুৱাইছো লাইভ ট্রেকারের জড়িয়ে এনেদরে আগবাড়ি আহিছে রিমল আগবাড়ি আহি 2:50 আজির দিনত এই বাংলাদেশত প্রবেশ করিলে বাংলাদেশত প্রবেশ করে বাংলাদেশের কলৈ যাব কেনেদরে আগবাড়ি কোনটো ঠাইত যাব সেই কথা আমি দেখুৱাবলৈ চেষ্টা করছো অর্থাৎ সময় লোবলগে এইফালে সময় আগবাড়িছে সেইফালে রিমল আগবাড়ি গৈছে অর্থাৎ এনেদরে আগবাড়ি আহি থাকিব আজি 9:20 অর্থাৎ আজি 9:20 ঢাকার অসর পাবহি রিমল কিন্তু বর্তমান কোন ঠাইত আছে আমি সেইখিনি চাবলে আমি চেষ্টা করিম অর্থাৎ বর্তমান রিমল কোন ঠাইত আছে অর্থাৎ 4:10 এইখিনি ঠাইত থাকিব রিমল অর্থাৎ বাংলাদেশের সীমা পার করে গৈছে তারপর রিমল কেনেদরে আগবাড়ি আহিব কোন ঠাইলৈ আগবাড়ি আহিব আমি এই লাইভ ট্রেকার ম্যাপর জড়িয়ে আমি দেখুৱাবলৈ চেষ্টা করছো রিমল কোন ঠাইলৈ আহিব আমি সময়ের লগেলগে কেনেদরে আগবাড়ি আহিব রিমল আগবাড়ি আহিব এইদরে আগবাড়ি আহিছে বাংলাদেশ পার হব এয়া মেঘালয়ের সীমা মেঘালয়ের কেতিয়া খুন্দা মারিব অর্থাৎ 28 মে কাইলৈ
কাইলৈ আহি ৰিমলে এইখিনি ঠাই পাব প্ৰায় 11:30 বজাৰ লগে লগে ৰিমল এইখিনি ঠাইত উপস্থিত হ'ব অৰ্থাৎ ৰিমল আহি পাব এই যে সাগৰীয় ঘূৰ্ণী কাইলৈ 11:30 বজাত মেঘালয়ত সোমাব আৰু মেঘালয়ত সোমোৱাৰ লগে লগে আমাৰ ইয়াত অসমকে ধৰি সমগ্ৰ উত্তৰ পূবত কেনেধৰণৰ প্ৰভাৱ পৰিব বিশদ বিৱৰণ মৌচুমে জনাব কিন্তু তাৰ পূৰ্বে আমি এই মেপৰ জৰিয়তে অলপ জনাবলৈ খুজিছোঁ যে মেঘালয়ত যেতিয়া আহি পাব মেঘালয়ত আহি পোৱাৰ লগে লগে ইয়াত কেনেধৰণৰ প্ৰভাৱ পৰিব বতাহ কেনেধৰণৰ আহিব ধুমুহা কেনেধৰণৰ আহিব কোনটো ঠাইলৈ আহিব অৰ্থাৎ উত্তৰ পূবৰ কিমান ঠাইলৈ কোনটো ঠাইত ৰিমলৰ প্ৰভাৱ পৰিব সেইখিনি ঠাই গুৱাহাটীত কিবা প্ৰভাৱ পৰিব নেকি সেইখিনি কথাও আমি ইয়াৰ জৰিয়তে বুজাব খুজিছোঁ অৰ্থাৎ এইখন হ'ল কাইলৈৰ মানচিত্ৰ আকাশৰ পৰা যি মানচিত্ৰ সম্ভাৱনাপূৰ্ণ এই মানচিত্ৰ কাইলৈ এনেধৰণৰ হ'ব অৰ্থাৎ এই যিটো ব্লু অঞ্চল ব্লু দেখা পাইছে বা নীলা দেখা পাইছে ৰঙা দেখা পাইছে ইয়াত হ'ব প্ৰচণ্ড বৰষুণ অৰ্থাৎ এইখিনি ঠাইত ৰিমল আহি এইখিনি উপস্থিত হ'ব কাইলৈ দুপৰীয়া আৰু কাইলৈ দুপৰীয়া এনেধৰণে প্ৰচণ্ড বৰষুণ আহিব ক'ত ক'ত প্ৰচণ্ড বৰষুণ আহিব গুৱাহাটীত আহিব গুৱাহাটীকে ধৰি সমগ্ৰ অৰ্থাৎ এইখন হ'ল অসম অসমৰ সীমাৰেখা এই অসমৰ সীমাৰেখাত এইখিনি ঠাইত এইখন হ'ল অসম অৰ্থাৎ ভূটানতো আহিব প্ৰচণ্ড বৰষুণ গুৱাহাটীত আহিবই বঙাইগাঁৱত আহিব নলবাৰী আহিব বৰপেটা আহিব ধুবুৰী আহিব গোৱালপাৰাত আহিব কোকৰাঝাৰৰ কিছু অংশ বাছি যাব কোকৰাঝাৰৰ কিছু অংশ টাচ কৰিব স্পৰ্শ কৰিব চিৰাঙত আহিব এই অঞ্চলখিনিত অৰ্থাৎ ধুবুৰী বঙাইগাঁৱৰ এই অঞ্চলখিনিত প্ৰচণ্ড বৰষুণ আহিব গুৱাহাটী আছে গুৱাহাটীত এই অঞ্চলত থাকিব কিন্তু গুৱাহাটীত সাধাৰণতে কম বৰষুণ ইয়াত দেখুৱাইছে কিন্তু মধ্য অসমত বেছি বৰষুণ দেখুৱাইছে কাইলৈৰ কথা আমি কৈ আছোঁ কিন্তু আজি অৰ্থাৎ আজিৰ কথা যদি আমি চাওঁ আজি কেনেকুৱা পৰিস্থিতিৰ সৃষ্টি হ'ব আমি সেই সৃষ্টি হৈছে আমি সেইটো জানিবলৈ চেষ্টা কৰিম অৰ্থাৎ বৰ্তমান কেনেধৰণৰ অৱস্থা হৈ আছে ক'ত কি হৈ আছে অৰ্থাৎ বৰ্তমান আমি 4:30 অৰ্থাৎ আজি 4:30 অৱস্থা হ'ল এনেকুৱা অৰ্থাৎ এই যিটো আমি ৰঙা চিন কাইলৈ ইয়াত দেখা পাইছিলোঁ আজি আমি সেই চিনটো দেখা পাইছোঁ মেঘালয়ত অৰ্থাৎ মেঘালয়ত প্ৰচণ্ড বৰষুণ হৈছে বাংলাদেশত প্ৰচণ্ড বৰষুণ হৈছে কলকাতাত প্ৰচণ্ড বৰষুণ হৈছে কলকাতাৰ পৰা আঁতৰি লাহে লাহে গুচি গ'ল কলকাতাত বৰষুণ কম হৈ আছে বৰ্তমান এই মুহূৰ্তত কিন্তু সমগ্ৰ বাংলাদেশ চানি ধৰিছে ধুমুহা আৰু বৰষুণে কিমান কিলোমিটাৰ বেগত ধুমুহা আহিব ইতিমধ্যে দুৰ্যোগ প্ৰশমন বিভাগে কৈছে আৰু এই অসমৰ এনেকুৱা পৰিস্থিতি আজি সৃষ্টি হৈছে ইয়াত সাধাৰণ গুৱাহাটীৰ আমি গুৱাহাটীত থকা সকলো মানুহে জানো যে সাধাৰণ মেঘাচ্ছন্ন হৈ আছে বৰষুণ সামান্য পৰিমাণে আহিছে দুই এটো বাইছে যেতিয়াই এই চিনটো আহি পৰিব তেতিয়া কিন্তু প্ৰচণ্ড বৰষুণ হ'ব মৌচুমী আজি অসমৰ বিষয়ে কেনেকুৱা তথ্য আছে চৰকাৰে কি প্ৰেডিকশ্যন কৰিছে চৰকাৰে কেনেধৰণৰ ব্যৱস্থা লৈছে অকণমান আমাৰ দৰ্শকৰ বাবে প্ৰথম কথা এইটোৱে যে বতৰ বিজ্ঞান কেন্দ্ৰই দুটা দিনৰ বাবে অসমত ৰেড এলাৰ্ট জাৰি কৰিছে আৰু সেয়া হৈছে 27 মে আৰু 28 মে অৰ্থাৎ আজি আৰু কাইলৈ যিহেতু সাগৰীয় ঘূৰ্ণীৰ ৰিমালে ইতিমধ্যে নৱদাই কোৱাৰ ধৰণে পশ্চিমবংগত খুন্দা মাৰি এতিয়া উত্তৰ দিশে অগ্ৰসৰ হৈছে আৰু ঘণ্টাত 110-120 কিলোমিটাৰ বেগত ৰিমাল এতিয়া উত্তৰ দিশে আহি আছে যিহেতু আৰম্ভণি হৈছে ঘণ্টাত 135 কিলোমিটাৰ বেগত আৰু সেই ধুমুহাজাক এতিয়া ঘণ্টাত 110-120 কিলোমিটাৰ বেগত উত্তৰ দিশে আহি আছে আৰু সেই ৰিমালে যিহেতু কাইলৈ ইতিমধ্যে কৈছে নৱদাই যে মেঘালয়ত আহি কাইলৈ ৰিমালৰ প্ৰভাৱ পৰিব আৰু সেই ৰিমালৰ প্ৰভাৱ অসমত কেনেকৈ হ'ব কেৱল অসমতেই নহয় মণিপুৰ মেঘালয় আৰু নাগালেণ্ড এই 3খন ৰাজ্যত প্ৰচণ্ড বৰষুণ হ'ব প্ৰচণ্ড ধাৰাসাৰ বৰষুণ হ'ব বিজুলী ঢেৰেকণিৰে প্ৰচণ্ড বৰষুণ হ'ব আৰু তাৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে ৰেড এলাৰ্ট জাৰি কৰিছে অসমকে ধৰি এই যি 3খন ৰাজ্য আছে মেঘালয় মণিপুৰ আৰু নাগালেণ্ড আৰু এই 3খন ৰাজ্যত প্ৰচণ্ড বৰষুণ শিলাবৃষ্টি হ'ব পাৰে ধুমুহা প্ৰচণ্ড বেগত বতাহ আহিব তাৰ বাবে ৰেড এলাৰ্ট জাৰি কৰিছে যাতে সকলো লোক সতৰ্ক হৈ থাকে আৰু বিশেষকৈ মই যদি অসমৰ কথা কওঁ জিলাভিত্তিক যদি ক'বলৈ যাওঁ ক'ত ক'ত ৰেড এলাৰ্ট বিশেষকৈ জাৰি কৰা হৈছে আৰু ক'ত ক'ত আছে অৰেঞ্জ এলাৰ্ট সেইকেইখন মই জিলাৰ কথা ক'ব বিচাৰিছোঁ যে ধুবুৰী দক্ষিণ শালমৰা বঙাইগাঁও বজালি তামোলপুৰ বৰপেটা নলবাৰী মৰিগাঁও নগাঁও হোজাই আৰু পশ্চিম কাৰ্বি আংলঙত ঘোষণা কৰা হৈছে অৰেঞ্জ এলাৰ্ট আৰু ৰেড এলাৰ্ট ক'ত ক'ত আছে মই সেইকেইখন জিলাৰ কথা ঘোষণা কৰিছোঁ চিৰাং গোৱালপাৰা বাক্সা ডিমা হাছাও কাছাৰ হাইলাকান্দি আৰু কৰিমগঞ্জ এইকেইখন জিলাত জাৰি কৰা হৈছে ৰেড এলাৰ্ট কাৰণ যিহেতু বাংলাদেশৰ সীমান্তৱৰ্তী এই যি কৰিমগঞ্জ হাইলাকান্দি জিলা আছে বৰাক উপত্যকাৰ এটা অংশ
তাত বেছিকৈ প্ৰভাৱ পৰিব আৰু ইতিমধ্যে নবদা কালি জিজাক বৰষুণ আহিছে ৰিমালৰে প্ৰভাৱ হয় কাৰণ প্ৰচণ্ড গৰমৰ পিছত জিজাক বৰষুণ আহিছে হে ৰিমালৰ প্ৰভাৱৰ বাবে হৈছে আৰু কালি নিখাৰে পৰা এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত আকাশ ডাউৰিয়া হৈ আছে আনকি 40.3 ডিগ্ৰী সৰ্বোচ্চ যে গুৱাহাটী মহানগৰ বাহিৰে তাপমাত্ৰা 25 মে দিনা হৈছিল সেই এটা অভিলেখ এটা হৈছিলে সেই তাপমাত্ৰা এতিয়া সলনি হৈ গুৱাহাটীত আকাশ এতিয়া ডাউৰিয়া হৈ আছে কেৱল গুৱাহাটীতে নহয় কেৱল গুৱাহাটীৰ পাৰ্শ্বৱৰ্তী আমি এই মেপৰ জৰিয়তে গুৱাহাটীৰ আজিৰ আমি এইটো চাইছোঁ অৰ্থাৎ এনেধৰণৰ আকাশ এইখন গুৱাহাটী গুৱাহাটীৰ পাৰ্শ্বৱৰ্তী যি এলেকা এই এলেকাত ডাৱৰ আছে অৰ্থাৎ এই যিটো ব্লু ব্লু এৰিয়া যিটো দেখা গৈছে অৰ্থাৎ অসমৰ এইখিনি ঠাইত বৰষুণ নাই আজি ডাৱৰ নাই কিন্তু এইখিনি ঠাইত অৰ্থাৎ অসমৰ গুৱাহাটীকে ধৰি এই অঞ্চলত ডাৱৰীয়া হৈ আছে বিশেষকৈ আমি নগাঁও দেখিছোঁ মণিপুৰ দেখিছোঁ নগাঁৱৰ অৰ্থাৎ দক্ষিণ নগাঁও বা ডিমা হাছাও কাৰ্বি আংলং এই অঞ্চলটো দেখিছোঁ এইফালে আমি অৰুণাচল দেখিছোঁ নাগালেণ্ড দেখিছোঁ অৰ্থাৎ এইটো ম্যানমাৰৰ কিছু অংশ এইটো নাগালেণ্ড অৰ্থাৎ এই অঞ্চল এই সমগ্ৰ অঞ্চল এইখিনি যি বৰষুণ এইটো বৰষুণৰ আজিৰ অৱস্থা অৰ্থাৎ 4:14 এনেকুৱা ধৰণৰ পৰিস্থিতি হৈছে অৰ্থাৎ অসমৰ অৰ্থাৎ মেঘালয়ত আজি বৰষুণ আছে প্ৰচণ্ড বৰষুণ হৈ আহি আছে কিন্তু ৰিমাল আহি পোৱা নাই ৰিমাল আহি পাব কাইলৈ গতিকে ৰিমল আহি পোৱাৰ পিছত কেনেধৰণৰ অৱস্থা হ'ব আমি প্ৰাঞ্জল বতাহৰ গতিটো আমি দেখুৱাব খুজিছোঁ বতাহ কেনেধৰণৰ আহিব অৰ্থাৎ আজি হয়তো আকাশৰ এই বতাহৰ অৱস্থা অৰ্থাৎ এইটো ৰিমাল আহিছে এইখিনি ৰিমাল ইয়াত আছে লাইভ যিটো ট্ৰেকাৰ আৰু ঘূৰ্ণী বতাহ অৰ্থাৎ এইখিনি কেন্দ্ৰ কৰি এই গোটা সমগ্ৰ অঞ্চলটোত বতাহৰ এইটো হ'ল গতিপথ অৰ্থাৎ বতাহ এনেধৰণৰ গতিপথ হৈছে এই ত্ৰিপুৰাৰ ফালৰ পৰা বতাহ আহি আছে বাংলাদেশৰ ফালৰ হৈছে যিটো ঘূৰ্ণী সাগৰীয় এই ঘূৰ্ণী বতাহ অৰ্থাৎ যিহেতু ঘূৰ্ণী সমগ্ৰ বতাহটো বতাহৰ যি গতিপথ এই ঘূৰ্ণী বতাহৰ অৰ্থাৎ ঘূৰি ঘূৰি এই বতাহ বলি আছে প্ৰাঞ্জল নিশ্চয় আপোনালোকে বৰ ভালদৰে বিশ্লেষণখিনি কৰিলে আৰু দৰ্শকসকলৰ বাবেও এটা বিশেষ বাৰ্তা হ'ল কাৰণ কেনেধৰণৰ সাৱধানতা অৱলম্বন কৰিব লাগিব যিহেতু বতাহো পৰিব গছ গছনিৰ কাষত বা বিদ্যুতৰ খুঁটাৰ কাষত থাকিব নালাগে সেইখিনি সাৱধানতা অৱলম্বন কৰিব লাগে আৰু ওলাই গ'লে ছাতি অথবা ৰেইনকোটটোৰ লগত লৈ যাব লাগে মুঠতে কাইলৈৰ দিনটো আজিৰ দিনটোত বৰষুণ দিছে কাইলৈৰ দিনটোত অতি প্ৰবল বৰষুণ হ'ব পাৰে বুলি ৰেড এলাৰ্ট বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা জাৰি কৰা হৈছে ধন্যবাদ নৱজিৎ ভগৱতী আৰু মৌচুমী শৰ্মা বৰুৱা